হাই ফ্ৰেণ্ড, কি খবৰ? ভালনে সকলোৰে? চেনাজ ব্লগৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভাল। আৰু আমাৰ ইনায়াক দেখিছেনে, এইটো লাগে মুখত ল'বলৈ লয়। চি চি, মুখত নল'বা, খালি আকৌ মুখত নল'বা। আৰু ইনায়াক গা বেয়া আছিলে, এতিয়া ভাল পালে। আৰু মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে ইনায়া চুচৰিবৰ বেছিদিন নাই, তাই যে চুচৰা কিজানি 10-15 দিনে হ'ল। এতিয়া ধুনীয়াকৈ আমাৰ ইনায়া চুচৰিবলৈ শিকি গ'ল। এইফালে চাই দিয়া ইনায়া, চাই দিয়া, চাই দিয়া, চাই দিয়া, চাই দিয়া, সেইফালে চোৱা, এই চোৱা চোৱা চোৱা, এই মোবাইলটোলৈ চোৱা, নাচাই, অঁ চাই চা, গুড গাৰ্ল। আৰু ইনায়াৰ আম্মা কাম কৰি আছে, মানে সবজনে কাম কৰি আছে। মোৰ এতিয়া কামখিনি হ'ল, মৰ্ণিঙৰ যিখিনি কাম সেইখিনি হ'ল, বহি আছোঁ। সেইকাৰণে সবজনে ক'লে অলপ ইনায়াক লৈ দিয়ক। আৰু ইনায়া এতিয়া বৰমাৰ আছে। আৰু আমাৰ চাৰপাজৰ গা বেয়া আছিলে, আগৰ ভিডিঅ'ত মই কৈছোঁ লেকত, সিও এতিয়া ভাল পালে, সি ঠিকে আছে, এতিয়া খেলি আছে। আৰু এতিয়া ফোন এটা আহিছে, মিছোৰ পৰা কিবা অৰ্ডাৰ দি থৈছিলোঁ, আহি আছে। কি আহিছে মই ভালকৈ নাজানো, এতিয়া দেখিলে গম পাম। আপোনালোকক দেখাম যি আহিছে, আৰু এতিয়ালৈকে আহি পোৱা নাই। ফোনহে আহিছে যে আহি আছোঁ বুলি, ঘৰত আছে যে আছোঁ ক'লোঁ, এতিয়া আহি আছে। কি আনিছে মই দেখাম আপোনালোকক, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আৰু এটা কথা কওঁ, যিসকলে ভিডিঅ' চায় নোচোৱাকৈ কমেণ্ট মাৰিছে, কিন্তু কমে এইটো বেয়া কথা ন, নোচোৱাকৈ ভিডিঅ'টো চাব নালাগে। আৰু আমাৰ ভিডিঅ'বিলাক যিহেতু ব্লগ ভিডিঅ', ডেইলি ভিডিঅ', সেইকাৰণে আমাৰ ভিডিঅ'বিলাক দীঘল হৈ যায়, 9 মিনিট 10 মিনিটৰ হৈ যায়। সেইকাৰণে প্ৰায় 5 মিনিট হওক চাই ভিডিঅ'টো কমেণ্ট মাৰিব লাগে, নহ'লে বা কমেণ্ট বেছি হয়, ভিউৱাৰ্ছটো কমেণ্টটো বেছি হৈ যায় আৰু ভিউৱাৰ্ছটো কম। ভালো লাগে ন দেখিবলৈ, কমেণ্ট বেছি, ভিউৱাৰ্ছ নাই। কিন্তু মানে এইটো বস্তু কিয় কাৰণে হয়, যদি ভিডিঅ'টো নোচোৱাকৈ কমেণ্ট মাৰি থৈ যায় তেতিয়া সেইটো বস্তু হয় যে ভিডিঅ'টোত কমেণ্ট আছে আৰু ভিউজটো প্লাছ নহয়। সেইটো কাৰণে আপোনালোকে ভিডিঅ' চালে প্ৰায় 4-5 মিনিট চাব, তাৰপিছত কমেণ্ট মাৰিব। আৰু যদি 4-5 মিনিট চাবলৈ সময় নাথাকে তেন্তে প্লিজ কৈছোঁ, যিসকলে কৰি আছে তেনেকুৱা, আৰু ভিডিঅ' নোচোৱাকৈ কমেণ্ট নামাৰিব। যদি 4-5 মিনিট যদি চাবলৈ সময় নাথাকে তেন্তে কমেণ্টো নামাৰিব, মই বেয়া নাপাওঁ। আৰু বেয়া নাপাব কথাটো কোৱাৰ কাৰণে, কাৰণ মই আগৰ ভিডিঅ'ত 2-3টামানত দেখিছোঁ মোৰ মানে ভিডিঅ'বিলাকত কমেণ্টটো বেছি কিন্তু ভিউৱাৰ্ছ নাই। ভাল লগা নাইকিয়া ন, মনটো বেয়া লাগিছে, কাৰণ আমিও চাওঁ ন, যেতিয়া সময় পাওঁ তেতিয়াহে চাওঁ, যদি সময় নাপাওঁ নাচাওঁ। মানে চালেও ধৰক ভিডিঅ'টো চাওঁ যিমানখিনি পাৰোঁ, কিন্তু নোচোৱাকৈ কমেণ্ট নামাৰোঁ, সেইটো বহুত বেয়া কথা। সেইকাৰণে আপোনালোকক কৈছোঁ বেয়া নাপাব। আৰু এতিয়া মই অকণমান সময় ইনায়াৰ লগত বহোঁ, বস্তুটো আহি নোপোৱালৈকে অলপ টাইম বহোঁ, তাৰপাছত কাম কৰিব লাগিব। চমধুমৰ কাম অলপ আছে, চাই দিব। সি বহুত দিনৰ পৰা কৈ আছিলে, আৰ্মি ড্ৰেছযোৰ অনাৰ পাছত কৈ আছিলে যে আম্মা এবাৰ মোক স্পাইডাৰমেনৰ ড্ৰেছ লাগিব। আৰু সেয়ে মিষ্টাৰে অৰ্ডাৰ দিলে আজি কেইদিনমানৰ আগত, আজি আহি পালে আপোনালোকৰ মুখৰ আগতে সি খুলি দেখাইছে। আৰু এইটো কি হয়, অ' মুখত পিন্ধা মাস্কখনো ভালকৈ দেখাই দিয়া মেলি। আৰু আৰ পাছে আজি কেলে জানো আজি ৰাতিপুৱাৰ পৰা মনটো মাৰি আছে, কেলে? অঁ সেইটো স্পৰ্টিং, মুখখন হাত মোজা, অ এয়াই ভাল লাগিছে কাপোৰযোৰ। আৰু এইটো গৰমত পিন্ধিবলৈ বেয়া হ'ব, কাপোৰটো বৰ ভাল নহয়। এইটো কি কাপোৰ কয় জানো, মানে খেলিবলৈ অকণমান দেৰি কাৰণে একো নাই, কিন্তু এনেই পিন্ধি থাকিব নোৱাৰি আৰু, বহুত গৰম হ'ব কাপোৰটো। এইযোৰ ইয়াৰ দামটো কিমান লৈছিলে মই পাহৰিলোঁ, 250ৰ ভিতৰতে আছিলে, কিন্তু মোৰ মনত নাই, আছে নি সেই পেকেটত লিখা আছিলে চ, মই পিন্ধাই দিম, ৰখিবা মই পিন্ধাই দিম, অঁ খুলি দিবা। আৰু চাৰফাজে আজি ড্ৰেছযোৰ আহিব বুলি গম পাই একদম সোনকালে গা ধুই ল'লে। আৰু ইয়াৰ দামটো আপোনালোকক কৈ দিওঁ কিমান আছিলে, 255 লৈছে। আৰু ইয়াৰ চাৰফাজে পিন্ধি লওক, তাৰপাছত দেখাম আপোনালোকক। আৰু মোৰ ভাতো বনাবলৈ আছে, কিবা এটা বনাব লাগিব, যিয়ে বনাওঁ আপোনালোকক দেখাম। ভিডিঅ' এটা দিলে, কিবা এটা ৰেচিপি দিলে ভাল লাগে মনটো, আৰু সেইটো কাৰণে যি বনাওঁ আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম। আমাৰ চাৰফাজৰ ফাইনেল লুক এয়া, চাৰফাজ দেখাই দিয়ে ভালকৈ, ৰখিবা এইফালে ৰ'দ আহিছে। আৰু আমাৰ চাৰফাজক কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু চাৰফাজৰ মনটো কেনেকুৱা লাগিছে কৈ দিয়া, কেলে
এতিয়া সারফরাজ খেলিব আরবাসর লগত আর মই রন্ধা বহা কামখিনি করে লো আর আরবাসে পুরা সেলফি লৈছে স্পাইডারম্যানের লগত আমার ঘরত স্পাইডারম্যান উলাইছে আজি হয়নে আরবাস আর সারফরাজর লগত যদি থাকো মোর টাইমখিনি এনে যাব এতিয়া কথা নাপাতো বলক ডাইরেক্ট কিচেনলে যাও ইয়ার আগর ভিডিওত মই আপনালোকক লোকেল চিকেন বনাই দেখাইছিল আর সারফরাজর হেদিনাখন গাবে আসলে মই জানিছিল হি না খাব সেকারণে তালে মই অল্প বেলেগকৈ থৈ দিলো আর আজি ভাবিছো তাক বইল বনাই দো আর এখিনি এয়া চিকেন বড় বেশিও নহয় অল্প আছে কারণ হিয়ে খাব তার জোখরে বনাম আর ইয়াত লৈছো নহরু আছে ছয় সাত ফুটা নহরু আছে আর আদাও অল্প সরুসাই টুকুরা এটা ললো আর ইয়াত পাচলি লৈছো মই লাউ ফ্রাইজ বিন গাজর আপনাদের নিজের পছন্দ অনুযায়ী পাচলি লব পাৰিব মোর সত এয়াই আছিলে আজি মই এয়াই দিলো আপনাদের যি যি ভাল পায় সেয়াই দি লব আর এফালে তিতা কাৰলে কাটি রাখিছো আমার কারণে একদম মিস্টার অফ ফেভারিট তিতা কেরলা আলু আর এয়া বনাম আমালে এটা প্রথম প্রথম মই এখিনি বনাই দেখাই লো এফালে মই পানি আগত উতলাই রাখিছিলো আর ইয়াত যেখিনি আদা নহরু লৈছিলো সেখিনি পেস্ট বনাই ইয়াত দি দিলো এতিয়া আদা নহরুখিনি মই প্রায় দুই মিনিট মানের কারণে উতলাই লম আদা নহরুখিনি দুই মিনিট উতলোৱাৰ পাছত মই যেখিনি চিকেন লৈছিলো সেই চিকেনখিনি ইয়াতে দি দিছো আর চিকেনখিনি এপিস এমেথাও আছে কারণ সারফাজে এমেথা খাই ভাল পায় সেইকাৰণে এপিস দি দিলো চিকেনখিনি দিয়ার লগালগ মই যেখিনি পাচলি লৈছিলো সেই পাচলিখিনিও দি দিলো এতিয়া এখিনি আকৌ ভালকৈ উতলিবলৈ এৰি দিওঁ এখিনি ধুনীয়াকৈ উতলি আছে এতিয়া এখিনি সময়তে মই ইয়াত দিছো সোৱাদ অনুযায়ী নিমখ আৰু লগতে এখিলা তেজপাত আৰু মই ইয়াত জালুকো দিছো জালুক দিলে অলপ গোন্ধটো ভাল ওলাব আৰু বেছি জালুক দিয়া নাই ইয়াত পাঁচটা জালুক আছে মই শুকানে থেতেলিয়া ইয়াত দি দিলো আৰু এতিয়া ইয়াত যাব হালধি পাউডাৰ আধা চামুচ আৰু চামুচখন একদমেই সৰু সেইকাৰণে আধা চামুচ দিছোঁ এইখন হৈছে সারফরাজৰ টিফিনৰ লগত অহা চামুচ হয় সারফরাজ এতিয়া ডাঙৰ হয় যেহেতু সোৱাদ নাপালেও নাখাব এইখিনি মই ভাতৰ লগত খুৱাম সেইকাৰণে অকণমান জিৰা পাউডাৰ দিছোঁ আধা চামুচতকৈ কম জিৰা পাউডাৰ দিলোঁ এতিয়া এইখিনি এক মিনিটমান উতলক এক মিনিট উতলাৰ পাছত গোটেইখিনি এবাৰ ভালকৈ মিলাই দিছোঁ আর এতিয়া এখিনি মই তিনটা সিটি আহিবৰ কাৰণে এৰি দিম তাৰপিছত মোৰ বইল চিকেন ৰেডি হৈ যাব সিটি মই ছটা সিটি মৰালোঁ তিনটা মৰাম ভাবিছিলোঁ কিন্তু এখিনি ভালকৈ সিজিলে বেছি ভাল হ'ব সেইকাৰণে ছটা মৰাই দিলোঁ এতিয়া হৈ গ'ল মোৰ টেষ্টি আৰু হেলদি বইল চিকেন ঠাণ্ডা হোৱাৰ পাছত উলিয়ালোঁ আৰু খাবলৈ বহুত টেষ্ট হৈছে কাৰণ মই খাই চাইছিলোঁ সঁচাকৈ বহুত ভাল হৈছে মই নিজে বনাইছোঁ বুলি কোৱা নাই বহুত টেষ্ট হৈছে আৰু এনেকৈ আমি ডাঙৰো খাওঁ ক'লে খাব পাৰি খালেতো ভালেই কথা কাৰণ বহুত হেলদি হয় আৰু এয়া কোমলকৈ জহা চাউলৰ ভাত চমদমে ইনায়াৰ কাৰণে বনাই দিছে আৰু ইনায়াৰ এতিয়া চিকেন খাব পৰা হোৱা নাই কাৰণ তাই এক বছৰ বয়স হোৱা নাই আৰু যদি খুৱায়ো সৰু ল'ৰা ছোৱালীক এক বছৰ তলত মই ইমান ভালকৈ নাজানো কিন্তু সারফরাজক মই ডেৰ বছৰ বয়সলৈকে চিকেন দিয়া নাছিলো আৰু আমাৰ ইনায়া খিচিৰি নাখায় সেইকাৰণে চবজমে বোলে বৌ এই এনেকৈ দি চাওঁচোন যদি তাই খায় তেতিয়া তাইক দাইলতে চব্জি দি বনাই দিব পৰা যাব সারফরাজৰ খেলি খেলি ভাগৰ লাগিলে আৰু এতিয়া তাক ভাতো খোৱালোঁ সারফরাজ আজি চিকেন যে বনাই দিছিলোঁ খাবলৈ কেনেকুৱা লাগিলে কৈ দিয়া বেয়াও লাগিলে ভালো লাগিলে এইটো কি কথা ভাল লাগিলে সঁচা না ইয়ামি হৈছে আৰু সারফরাজে ইয়াত নিজে জাপি থৈছে কাপোৰযোৰ হৈ গ'ল তাৰ খেলা আৰু এতিয়া আমালৈ তিতাকেৰেলা ভাজিলোঁ তাক আগত ভাত খুৱাই ল'লোঁ কাৰণ সি আজি মৰ্ণিঙৰ পৰা একো খুৱাই নাছিলে এতিয়া তাক খুৱাই পাই আজৰি মোৰ বৰ টেনশ্যন নাই আৰু আমাৰ ৰাতিৰ মাছৰ অলপ তৰকাৰীও আছে কেৰেলা ভজাও হৈ গ'ল এতিয়া আমিও ভাত খাম এতিয়া এইখিনি খেলি মেলি কৰি থৈছে প্ৰথম প্ৰথম এইখিনি সামৰি লওঁ তাৰপাছত আমি ভাত খাম আৰু আজি ভিডিঅ'টো ইমানখিনিতে সমাপ্তি কৰোঁ যদি ভিডিঅ'টো চাবলৈ ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকে নতুন এটা ভিডিঅ' হৈ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ বাই বাই